আজব দলং শোণিতপুৰৰ বৰচলাৰ আধা বাঁহ আধা পকীৰে নিৰ্মিত দলঙত ৰাইজৰ বিপদ সংকুল যাতায়ত আধাতে নিৰ্মাণ কাৰ্য সামৰি আঁচনিৰ ধন আত্মসাতৰ অভিযোগ ক্ষুব্ধ ৰাইজৰ পকী দলং নিৰ্মাণৰ বাবে চেঙেলি মৰা গাঁৱত এম জি এনৰেগা আঁচনিত বৰচলা উন্নয়ন খণ্ডৰ দ্বাৰা আবণ্টন হৈছিল প্ৰায় ৯ লাখ টকা কিন্তু ৰহস্যজনকভাৱে আধাতে কাম সামৰিলে ঠিকাদাৰে যাৰ ফলত ৰাইজে অৰ্ধনিৰ্মিত দলংখনত বাঁহৰ চাং দি বিপদ সংকুল যাতায়াত অব্যাহত ৰাখিছে বিগত কেইবা বছৰ ধৰি কিন্তু এই ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষ সকলো দেখিও ভাও জুৰিছে নেদেখাৰ দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীলতাৰ কথা কোৱা চৰকাৰখনে কি পদক্ষেপ ল'ব পৰৱৰ্তী সময়ছোৱাত সেয়া সময়তে লক্ষণীয় হ'ব। হয় নিশ্চয়কৈ বৰচলাৰ ধূপগুৰিৰ পৰা পূব হেংলি মাৰা সংযোগী পথত কালভাৰ্ট নিৰ্মাণৰ নামত সংঘটিত হৈছে ব্যাপক অনিয়ম। ফলক লগোৱা হৈছে কিন্তু নিৰ্মাণ নহ'ল কালভাৰ্ট। প্ৰায় 10 লাখ টকা আঁচনি আবণ্টন হৈছিলে কালভাৰ্ট নিৰ্মাণৰ নামত কিন্তু কালভাৰ্ট নাই, আছে ফলক। ৰাইজৰ অভিযোগ যে এই আঁচনিৰ আবণ্টিত সমুদায় ধন ইয়াৰে জনপ্ৰতিনিধিয়ে আত্মসাত কৰিছে, যাৰ ফলত এতিয়া ৰাইজে আচলতে যাতায়াতৰ নামত দুৰ্ভোগ ভুগিব লগা হৈছে। ৰাইজে উপায়বিহীন হৈ ইয়াত তেওঁলোকে বাঁহৰ চাং নিৰ্মাণ কৰি তেওঁলোকে আহ যাহ অব্যাহত ৰাখিছে কিন্তু আচলতে বিভাগীয় কৰ্তৃপক্ষ আৰু যি জনপ্ৰতিনিধি তেওঁলোকৰ নাই খবৰ। আমি দেখুৱাই আছোঁ সমগ্ৰ দৃশ্য। এয়া হৈছে বৰচলাৰ ধুপুগুৰিৰ পৰা চেঙেলিমাৰা সংযোগী পথৰ দৃশ্য। এনেধৰণেই এয়া চাওক কেনেধৰণে নিৰ্মাণ কাৰ্য আধৰুৱা হৈ আছে। ইয়াতে প্ৰায় 10 লাখ টকা আবণ্টন হৈছিলে কিন্তু ইয়াত কালভাৰ্ট নিৰ্মাণ নহ'ল, কেৱল এনেধৰণেই পৰি আছে। কিন্তু ৰাইজে আচলতে যাতায়াতৰ বাবে তেওঁলোকে বাঁহৰ চাং নিৰ্মাণ কৰি এনেধৰণে যাতায়াত ব্যৱস্থা অব্যাহত ৰাখিছে। আমি কথা পাতিম ইয়াৰে স্থানীয় ৰাইজৰ সৈতে। কি ক'ব? হয়, যিটো আমাৰ কালভাৰটো যিমান টকা ডলাৰ টকা আমাৰ আবণ্টন হৈছিল সেইটো কিন্তু ইয়াৰ যিবিলাক মানে এই ঠিকা লৈছিল সিহঁতে মানে এই টকাবিলাক খাই পেলাই আমাৰ দলংটো কালভাৰটো কৰি দিয়া নাই। এতিয়া আমি যেনেকুৱা অৱস্থাত আছোঁ, যি সমস্যাত আছোঁ, আমি বহুত মানে লজ্জাজনক বুলি আমি ক'ব পাৰোঁ। কষ্ট মানে যেতিয়া এতিয়া বাৰিষা কাল আহিছে, আমি অহা যোৱাত বাঁহৰ চাং পাতিছোঁ, আপোনালোকে চাইছে বাঁহৰ চাং পাতি আমি যেনেকৈ নাই কৰা নাই, মাত্ৰ কেইটামান খুঁটিহে পুতিছে। কিমান দিন হ'ল এইটো? প্ৰায় 4-5 মাহমান হৈ গ'ল। 2017 কামটো 17 আহিছে কিন্তু সিহঁতে কেইটামান খুঁটি পুতিছে, 4-5 মাহমান হৈছে আৰু কৰা নাই, আৰু কৰা নাই। আমি সোধাৰ পিছত আমাক কয় নাই এইটো কাম নাই, কাম শেষ হৈ গ'ল। কিমান টকা আহিছিলে এইটো? 10 লাখ টকাই, 10 লাখ টকাই আছে, চাইনবোৰ্ড আছে কিন্তু কাম নহ'ল, কাম নহ'ল। হয়, বিশেষকৈ এনেধৰণে ৰাইজৰ অভিযোগ যে আচলতে ইয়াত বৃহৎ অনিয়ম সংঘটিত হৈছে। কি ক'ব, কি হৈছে আপোনালোকৰ ইয়াত? আমাৰ ইয়াত মানে পূব চিংগিলমাৰা আৰু ধুপগুৰি সংযুক্ত যিটো ৰাস্তা, এই ৰাস্তাত মানে আমাৰ এটা কালভাৰ্ট ধৰিছিল। ইয়াত প্ৰায় 10 লাখ টকা চৰকাৰৰ ফালৰ পৰা ধৰি দিছিল কিন্তু আমাৰ লোকেল যে ঠিকা লোৱা মানুহবিলাক, এই ঠিকাবিলাক মানুহে পইচাটো আত্মসাত কৰিছে। সেইকাৰণে আমাৰ মানে ৰাইজৰ বহুত অসুবিধা হৈছে। আমি ৰাইজৰ উপায় নাপায় বাঁহৰ দলং এটা দি যেনে তেনে আমি অহা যাৱা কৰি আছোঁ। আমাৰ চৰকাৰৰ ওচৰত আমাৰ শৰণ মিনতি এইটোৱে যাতে আমাৰ এই ৰাস্তা ঘাটৰ সা সুবিধাটো কৰি দিয়ে, সেইটোৱে আমাৰ মিনতি। হয়, নিশ্চয়কৈ ৰাইজে এনেধৰণে আহ্বান জনায় চৰকাৰক যাতে শীঘ্ৰেই দৃষ্টি দি চৰকাৰে ইয়াত দলং নিৰ্মাণৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। কাৰণ 10 লাখ টকা আবণ্টন হোৱাৰ পিছতো ইয়াত আজি পৰ্যন্ত হৈ নুঠিল কালভাৰ্ট।